Channel to subscribe kore dibo aru sorte thaka bell icon to dabai dibo tete amar notun notun video bilak pai thak kela bela bela etla ha ami dujone kotha pati asu na to ek tailo kotha nai pata na beya pase sa ta o doi sen namate sa ha hello friends next day hoy moi etia gasa du ready holo ready mane ki gasa du ajoi holo tar pora etia holam holai meli apunok pai asu বাহিখন এনেকে সিম্পলকে হজাইছে যেহেতুকে এতিয়া লকডাউন চলি আছে লকডাউনত হে রিং সেরিমনি করা হৈছে তেনতে আমি এতিয়া কইনাক রেডি করুমগে বলক এতিয়া আমি মেকআপ করা স্টার্ট কৰিছো বলক কেনেকে কৰো আপোনালোককে দেখাই আছো এতিয়া আমাৰ কইনা ওলাই আহি গল এফালে আমাৰ পোৱালিটো হৈ আছে আজি আমাৰ ভিডিওটো দেখি আপোনালোকে নিশ্চয় গম পাইছে আমি আপোনালোকক কি স্পেশাল প্ৰগ্ৰামৰ কথা কৈ আছিলোঁ আজি আমাৰ বা ৰিং সেরিমনি হয় বা মানে মোৰ আপা ছোৱালী আৰু ৰাজশ্ৰীৰ পেহী ছোৱালী বয়সত তাইতকৈ ডাঙৰ হয় কিন্তু সম্বন্ধত ভণ্টি হয় আৰু এফালে আমি এতিয়া বাহিৰলৈ ওলাই আহিছোঁ দৰাই কইনাই সেৱা কৰি আছে আৰু দৰা কইনাইনো কি কি নিয়ম কৰে তাকে আপোনালোককো দেখাম আৰু আমিও চাওঁ বলক আৰু এটা কথা ক'ব থাকি গৈছিলে মোৰ আগতে মই যেতিয়া দাদাৰ বিয়াৰ ভিডিঅ' দিছিলোঁ এজন ভিউৱাৰ্ছে মোক কৈছিলে যে মই দৰা কইনাৰ ঘৰ ক'ত সেই কথাটো মেনশ্যন নকৰিলোঁ সেইকাৰণে মই এইটো ভিডিঅ'তে মেনশ্যন কৰি দিছোঁ আৰু আজি যাৰ দৰা কইনা বুলিয়ে কৈছোঁ বা আৰু ভিন্দুৰ ঘৰো ক'ত মই সেইটো মেনশ্যন কৰি দিম প্ৰথমতে মই আজি দৰা কইনাৰ কথাই কৈছোঁ দৰাৰ ঘৰ হৈছে টিয়কত আৰু টিয়ক টাউনতে আৰু কইনাৰ ঘৰ হৈছে টিয়ক পিয়াকটা আৰু দাদা বৌ মানে আগতে বিয়া হোৱা যিজন বিয়াৰ ভিডিঅ' দিছিলোঁ সেয়াৰ দৰা কইনাৰ ঘৰ হৈছে দৰা ঘৰ জাজি আমগুৰি আৰু হালুৱা গাঁও বুলি কয় আৰু ছোৱালী ঘৰ মানে মোৰ বৌ ঘৰ ওচৰতে গগৈয়ালি বুলি কয় আপোনালোকে চিনি পাবও পাৰে বহুতে আৰু যদি চিনি পায় প্লিজ কমেণ্ট কৰি জনাবচোন তেতিয়াহ'লে আজি ভিডিঅ'টো আগলৈকে চাই থাকক আজি আপোনালোকৰ কাৰণে মই কেমেৰামেন হৈ গ'লোঁ কাৰণ ৰাজশ্ৰী বিজি আছে তাই কিছুমান কাম কৰিবলগীয়া হৈছে সৰু সুৰা এটা দুটা কাম কৰিবলগীয়া হৈছে আৰু আপোনালোকলৈতো আমাৰ ভিডিঅ' লৈ যাব লাগিব সেইকাৰণে মই ভিডিঅ' কৰাত ব্যস্ত হৈ গ'লোঁ
আৰু এইবোৰ সৰু সুৰা মুহূৰ্ত কিছুমান ৰাখি থলে নিজৰো ভাল লাগে পিছত চাবৰ কাৰণে। এইফালে এতিয়া আঙুঠি পিন্ধোৱা নিয়মো ষ্টাৰ্ট হৈছে। এতিয়া আমি ভাত খাবলৈ লৈছোঁ। এইফালে বৌ হয়, এয়া ৰাজশ্ৰী, সেইফালে মা আৰু এয়া মামী। তেন্তে আমি এতিয়া খাই লওঁ, একেবাৰে খাই বৈ লগ পাই আছোঁ। আঙুঠি পিন্ধোৱা হৈ যোৱাৰ পিছত খানা চানা সকলোৱে খাই এনেকৈ যোৱাৰ আগ মুহূৰ্ততে মান ধৰা হৈছিলে। তাৰপৰা ঘূৰি আহিলোঁ। ঘূৰি অহাৰ সময়ত এনেকৈ ৰাস্তাৰ ভিডিঅ' কৰি ৰাখিছিলোঁ। ইমান ধুনীয়া মানে পৰিৱেশ, সেইকাৰণে ভিডিঅ' কৰি আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ বুলি ভাবিলোঁ। সেইকাৰণে অলপ অলপ ভিডিঅ' ক্লিপ বনাই ৰাখি থৈছিলোঁ। আমি এতিয়া চেলেং পালোহি আৰু আমি দেখিছোঁ যে বহুত ৱৰ্কাৰ্ছ নিজৰ কামৰ পৰা আহি আছে। ইফালে আমাৰ ভাগৰে জোগৰে চবৰে হালত বেয়া হৈ আছে, তেন্তে একেবাৰে ঘৰত লগ পাই আছোঁ। এতিয়া আমি ঘৰ পাই গ'লোহি, এতিয়া 5:30 বাজিছে। বহুত ভাগৰ লাগিছে আৰু ভিডিঅ'টো কণ্টিনিউ নকৰোঁ। আজি আমাৰ ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ। তো ফ্ৰেণ্ডছ, আজিলৈ বাই। আকৌ এটা নতুন ভিডিঅ' এতিয়া আপোনালোকক লগ পাম।